এই মুহূৰ্তত মই মাজুলীৰ কমলাবাৰীত উপস্থিত আছো আৰু সদ্য নিযুক্তিপ্ৰাপ্ত প্ৰাৰ্থী আহি মাজুলীত পাইছেহি আৰু আজি তেওঁ প্ৰথম কৰ্মজীৱনত চাকৰিত আজি যোগদান কৰিব আৰু গভীৰ উৎসাহ আৰু আনন্দ লৈ মাজুলীত উপস্থিত হৈছে। যোৰহাটৰ পিংকি কলিতা আহি ইয়াত উপস্থিত হৈছেহি, ক'ত জইন কৰিব আৰু কেনেকুৱা মন? মই মাজুলীত জইন কৰিম আৰু মই যোৰহাটৰ পৰা আহিছোঁ। মোৰ অনুভৱ খুবেই ভাল লাগিছে, মুখ্যমন্ত্ৰী ডাঙৰীয়াই ইমান নিকাকৈ এটা মানে চাকৰি দিছে আৰু মই পঢ়ি শেষ হ'ল তাৰপিছতে পাইছোঁ আৰু আজি মাজুলীত পাই মই খুবেই আনন্দিত। মোৰ মামা ঘৰ ইয়াতে আৰু মই ইয়াতে ধুনীয়াকৈ আজি কৰিম আৰু ভগৱানৰ ওচৰত প্ৰাৰ্থনাও কৰিছোঁ যাতে দিনকেইটা ভালে কুশলে যায়। হয়, আপোনাৰ কন্যাই যিহেতু আজি প্ৰথম দিনত চাকৰি প্ৰথম দিন আৰু আজি যোগদান কৰিব, কেনেকুৱা? বহুত ভাল লাগিছে, স্বচ্ছ নিকাকৈ এক পইচা নোহোৱাকৈ চাকৰি দি দিছে আৰু আমি যোৰহাটৰ পৰা আহি মাজুলী কালি থাকিলোঁ, থাকি পেলাই আজি জইন কৰিবলৈ এতিয়া যাম। এতিয়া আমাৰ স্কুলখনৰ নাম কি আছিলে? বামুণপুখুৰী এম ই স্কুলত চাকৰি পাইছে আমাৰ কন্যাই, তাকে আজি গৈ পেলাই জইন কৰি আহি পেলাই যাৱতীয় যিখিনি কাম সেইখিনি কৰিম। আৰু ধন্যবাদ দিছোঁ মুখ্যমন্ত্ৰীলৈ, এটকাও নোহোৱাকৈ যে এই চাকৰিটো পালে ইমান কম বয়সত, এতিয়া 22 বছৰ হৈছে মাত্ৰ আমাৰ কন্যাৰ, ভাল লাগিছে। আৰু প্ৰথমবাৰ চাকৰি ইণ্টাৰভিউ দি চাকৰি পাইছে আৰু কেনেকুৱা? আপুনি ছোৱালীক আজি থ'বলৈ আহিছে, ভাল লাগিছে, নিজৰ জন্ম জেগা যেতিয়া ভালেই লাগিছে খুব। আৰু মুখ্যমন্ত্ৰী মহোদয়লৈ বহুত ধন্যবাদ আগবঢ়াইছোঁ।